এয়া আকাশবাণী গুৱাহাটী সন্ধিয়াৰ আঞ্চলিক বাতৰি পঢ়িছো অৰুণিমা গোস্বামীয়ে আৰু মোৰ সৈতে আছে মৰমী কাশ্যপ। এতিয়াৰ প্ৰধান বাতৰিসমূহ হ'ল শাৰদীয় দুৰ্গা পূজাৰ মহানৱমী উপলক্ষে আজি যথাবিহিত পৰম্পৰা আৰু ধৰ্মীয় ৰীতি নীতিৰে সিদ্ধিদাত্ৰীৰূপী দেৱীৰ পূজা অৰ্চনা, মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ আজি কামৰূপ জিলাৰ কেইবাখনো পূজাথলী দৰ্শন, তথ্য আৰু সম্প্ৰচাৰ ৰাজ্যমন্ত্ৰী ডঃ এল মুৰুগানৰ বিশ্বাসযোগ্য আৰু সত্য বাতৰি পৰিৱেশন কৰাৰ বাবে আকাশবাণী আৰু দূৰদৰ্শনক প্ৰশংসা, এল এন এছপেক্ট, জন এফ ক্লোজাৰ আৰু এণ্টন জেলিংগাৰলৈ 2022 বৰ্ষৰ পদাৰ্থ বিজ্ঞানৰ নোবেল পুৰস্কাৰ, ৰাষ্ট্ৰীয় ক্ৰীড়াত আজি অসমৰ অম্লান বৰগোহাঁই আৰু হিমা দাসৰ পুৰুষ আৰু মহিলাৰ 200 মিটাৰ দৌৰত ক্ৰমে সোণ আৰু ৰূপৰ পদক অৰ্জন, আৰু ভাৰত আৰু দক্ষিণ আফ্ৰিকাৰ মাজৰ টি টুৱেণ্টি ক্ৰিকেট শৃংখলাৰ তৃতীয় তথা অন্তিমখন খেল ক্ষন্তেক পাছতে ইন্দোৰত আৰম্ভ। শাৰদীয় দুৰ্গা পূজাৰ মহানৱমী উপলক্ষে আজি ৰাজ্যৰ বিভিন্ন প্ৰান্তত যথাবিহিত পৰম্পৰা আৰু ধৰ্মীয় ৰীতি নীতিৰে সিদ্ধিদাত্ৰীৰূপী দেৱীক পূজা অৰ্চনা কৰা হয়। পুৱাৰ ভাগত কল্পাৰম্ভ, চণ্ডীপাঠ আৰু কুমাৰী পূজা কৰা হয়। আজি বতৰ ফৰকাল হোৱাৰ বাবে পুৱাৰে পৰা দুৰ্গতী নাশিনী শক্তিস্বৰূপা মা দুৰ্গাক পূজা কৰিবলৈ মণ্ডপসমূহত ভক্তিপ্ৰাণ ৰাইজৰ সমাগম দেখা যায়। দেৱী সিদ্ধিদাত্ৰীয়ে ভক্তসকলৰ সকলো আশা আকাংক্ষা পূৰণ কৰে বুলি হিন্দু ধৰ্মীয় বিশ্বাস প্ৰচলিত আছে। মহানৱমী উপলক্ষে আজি শক্তিপীঠ কামাখ্যা ধাম, বেলসৰৰ বিল্লেশ্বৰ দেৱালয়কে ধৰি বিভিন্ন দেৱালয় পূজা মণ্ডপত পৰম্পৰা অনুসৰি শক্তিৰ অধিষ্ঠাত্ৰী দেৱীৰ চৰণত ভক্তই বলি বিধানো অৰ্পণ কৰে। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই মহানৱমী উপলক্ষে আজি কামৰূপ জিলাৰ কেইবাখনো পূজা মণ্ডপত দেৱীৰ আশীষ গ্ৰহণ কৰে। মুখ্যমন্ত্ৰীগৰাকীয়ে উত্তৰ গুৱাহাটীৰ অভয়পুৰ আৰু ৰংমহল দুৰ্গা পূজাস্থলীত আশীষ লোৱাৰ পাছত মান্দাকাটা দুৰ্গা পূজাস্থলীত উপস্থিত হয়। ইয়াৰ পাছতে তেওঁ জিলাখনৰ ডুমুনিচুকী, শালমাৰা, বেজেৰা, বৰপুল্লা, চাংচাৰী আৰু পৰম শিৱ মন্দিৰত উপস্থিত হৈ পূজা অৰ্চনা আগবঢ়ায়। স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই আজি কলিয়াবৰৰ হাতীমুৰা পাহাৰত অৱস্থিত হাতীমুৰা মন্দিৰত মহানৱমীৰ দিনা দেৱী দুৰ্গাৰ আশীষ লয়। উল্লেখযোগ্য যে 1745 খ্ৰীষ্টাব্দত আহোম ৰজা প্ৰমত্ত সিংহই এই মন্দিৰ নিৰ্মাণ কৰিছিল। গৃহ নিৰ্মাণ আৰু নগৰ পৰিক্ৰমা মন্ত্ৰী অশোক সিংহালে আজি ঢেকিয়াজুলিৰ লগতে শোণিতপুৰ জিলাৰ বিভিন্ন অঞ্চলত কেইবাখনো পূজাথলীলৈ গৈ দেৱী দুৰ্গাৰ চৰণত সেৱা আগবঢ়ায়। কৃষিমন্ত্ৰী অতুল বৰাই আজি বোকাখাতত দেৱীৰ আশীষ লয়। গোৱালপাৰা চহৰৰ নেপালী মন্দিৰ সাৰ্বজনীন দুৰ্গা পূজা সমিতিয়ে আজি মহানৱমীৰ দিনা কুমাৰী পূজা সম্পন্ন কৰে। দেৱীৰ নটা ৰূপত নগৰাকী কুমাৰী কন্যাক সজাই পৰাই পূজা অৰ্চনা কৰা হয়। জিলাখনৰ ঐতিহাসিক টুকুৰেশ্বৰী দেৱালয় জয়ভূম কামাখ্যা মন্দিৰত বলি বিধানো কৰা হয়। জিলাখনৰ কৃষ্ণাই, দুধনৈ, ৰংজুলি, আগিয়া, লক্ষীপুৰ আদি অঞ্চলতো ধৰ্মীয় ৰীতি নীতিৰে নৱমী পূজা সম্পন্ন কৰা হয়। কামৰূপ জিলাৰ আহোম ৰজাদিনীয়া বিভিন্ন শক্তিপীঠ, বিশেষকৈ ৰঙিয়াৰ দক্ষিণা কালী মন্দিৰ, দীপ্তেশ্বৰী দেৱালয়, উত্তৰ গুৱাহাটীৰ দীৰ্ঘেশ্বৰী দেৱালয়, ছয়গাঁৱৰ মা চণ্ডিকা দেৱালয়সহ অন্যান্য স্থানত মহানৱমী ধৰ্মীয় ৰীতি নীতিৰে পালন কৰা হয়। বজালী জিলাত এইবাৰ 10খনৰো অধিক পূজা মণ্ডপত দুৰ্গোৎসৱ পালন কৰা হৈছে। জিলাখনৰ সদৰ পাঠশালাৰ বজাৰ সমিতিৰ উদ্যোগত পাঁচদিনীয়াকৈ অনুষ্ঠিত দুৰ্গা পূজাত আজি পুৱাৰে পৰা যথেষ্ট ভিৰ পৰিলক্ষিত হয়। জিলাখনৰ ধুমাৰকুৰ, পখা কেতেকীবাৰী, বাঘমাৰা, গড়বজাৰ আদিতো জাক জমকতাৰে দুৰ্গোৎসৱ পালন কৰা হৈছে। ইফালে ধুবুৰীৰ বিভিন্ন পূজা মণ্ডপত আজি পুৱাৰে পৰা মহানৱমী উপলক্ষে ভক্তৰ ভিৰ পৰিলক্ষিত হয়। জিলাখনৰ হৰিসভাৰ 135 সংখ্যক দুৰ্গোৎসৱ, গৌৰীপুৰৰ ৰজা প্ৰভাত চন্দ্ৰ বৰুৱাৰ ৰাজ পৰিয়ালৰ দ্বাৰা প্ৰতিষ্ঠিত 605 বছৰীয়া দুৰ্গোৎসৱ, বিলাচীপাৰা জমিদাৰবাৰীৰ অষ্টভূজা আৰু শ্ৰী শ্ৰী গোপীনাথ জীউ মন্দিৰৰ 188 বছৰীয়া দুৰ্গোৎসৱকে ধৰি জিলাখনত 500ৰো অধিক পূজা অনুষ্ঠিত হৈছে। ইপিনে দক্ষিণ শালমৰা মানকাছৰ জিলাৰ অসম মেঘালয় সীমান্তৱৰ্তী বৰকোণা কালীধামত আজি মহানৱমী পূজাৰ লগতে কুমাৰী পূজা সম্পন্ন হয়। এই উপলক্ষে ভক্তৰ ভিৰ দেখা যায়। জিলাখনৰ 47টা স্থানত এইবাৰ পূজা অনুষ্ঠিত হৈছে। নলবাৰী জিলাৰ বিল্লেশ্বৰ দেৱালয়ৰ লগতে অন্যান্য পূজাস্থলীসমূহতো আজি পুৱাৰে পৰা ভক্তৰ ভিৰ পৰিলক্ষিত হয়। ইপিনে সমগ্ৰ ৰাজ্যতে পূজাৰ দিনকেইটাত ৰাইজৰ নিৰাপত্তা নিশ্চিত কৰাৰ ক্ষেত্ৰত আৰক্ষী প্ৰশাসনে সকলো ব্যৱস্থা লৈছে। গুৱাহাটী মহানগৰীৰ মাজেৰে যোৱা 27 আৰু 18 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ দুটাত 5 অক্টোবৰলৈ পুৱা 9 বজাৰ পৰা নিশা 11:30 বজালৈ গধুৰ যান বাহনৰ চলাচল বন্ধ কৰা হৈছে। ইফালে কাইলৈ বিজয়া দশমীৰ পূজাভাগ দিনৰ 9:30 বজাৰ পৰা আৰম্ভ হ'ব। দিনৰ 1 বজাৰ পাছত প্ৰতিমা বিসৰ্জনৰ প্ৰক্ৰিয়া আৰম্ভ হ'ব। এইবাৰ দেৱী নৌকাৰে গমন কৰিব আৰু ইয়াৰ ফলত পৃথিৱীত শস্য বৃদ্ধি আৰু জল বৃদ্ধি হ'ব বুলি বিশ্বাস কৰা হৈছে। আনহাতে কাইলৈ প্ৰতিমা বিসৰ্জনৰ বাবে যান বাহন আৰক্ষীয়ে নিৰ্দেশনা জাৰি কৰিছে। এই অনুসৰি দিনৰ 1 বজাৰ পৰা বিসৰ্জন সম্পূৰ্ণ নোহোৱা পৰ্যন্ত যান বাহন চলাচলৰ ক্ষেত্ৰত নিৰ্দেশনা বাহাল থাকিব। চানমাৰীৰ ফালৰ পৰা জালুকবাৰীলৈ প্ৰতিমা কঢ়িওৱা বাহনৰ বাহিৰে কোনো বাহনকে এম চি ৰোডত প্ৰৱেশ কৰিবলৈ দিয়া নহ'ব। এই যান বাহনসমূহ জি এন বি পথেৰে যাব পাৰিব। প্ৰতিমা কঢ়িওৱা বাহনৰ বাহিৰে আন বাহনে জিলা পুথিভঁৰালৰ পৰা জি এন বি ৰোডেৰে কে এল বি ৰোডলৈ সোঁহাতে ঘূৰিব নোৱাৰিব। জালুকবাৰী ভৰলুমুখৰ ফালৰ পৰা চানমাৰী হৈ দিছপুৰলৈ যোৱা বাহনসমূহ এম জি ৰোডৰ এপল' পইণ্টৰ পৰা টি আৰ পি ৰোডেৰে আগবাঢ়ি এছ বি ৰোড বা এ টি ৰোডেৰে যাব লাগিব।
উজান বজাৰ খাৰগুলি আৰু নুনমাটিৰ ফালৰ পৰা অহা বাহনসমূহ জি এন বি বা তয়বুলা ৰোডেৰে যাব লাগিব আনহাতে কাইলৈ প্ৰতিমা বিসৰ্জনৰ সমান্তৰালভাৱে শ্ৰী শ্ৰী ৰামচন্দ্ৰৰ বিজয় উৎসৱ ৰাৱণ দাহ পৰ্ব অনুষ্ঠিত হ'ব এই উপলক্ষে ৰাজ্যৰ বিভিন্ন প্ৰান্তত ব্যাপক আয়োজন কৰা হৈছে দেশৰ বিভিন্ন ঠাইত কাইলৈ ৰীতি নীতিৰে দশেৰা উদযাপন কৰা হ'ব এই উপলক্ষে উপৰাষ্ট্ৰপতি জগদীপ ধনখড়ে দেশৰ জনসাধাৰণলৈ শুভেচ্ছা জ্ঞাপন কৰিছে তথ্য আৰু সম্প্ৰচাৰ ৰাজ্যমন্ত্ৰী ডঃ এল মুৰুগানে বিশ্বাসযোগ্য আৰু সত্য বাতৰি পৰিৱেশন কৰাৰ বাবে আকাশবাণী আৰু দূৰদৰ্শনক প্ৰশংসা কৰিছে তেওঁ কৈছে যে প্ৰচাৰ ভাৰতীৰ এই দুটা প্ৰতিষ্ঠানে দেশৰ মূল্যবোধ আৰু সংস্কৃতি আৰু ইতিহাস সন্দৰ্ভত সজাগতা সৃষ্টি কৰাৰ লগতে কেন্দ্ৰীয় চৰকাৰৰ কল্যাণকামী আঁচনিসমূহৰ তথ্য অৱগত কৰাৰ বাবে গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছে কোভিড মহামাৰীৰ সময়ত উৰাবাতৰি আৰু ভুল তথ্যই ডাঙৰ প্ৰত্যাহ্বানৰ সৃষ্টি কৰিছিল আৰু সেই সময়ত আকাশবাণী আৰু দূৰদৰ্শনে সত্য বাতৰি পৰিৱেশন তথা প্ৰচাৰৰ ক্ষেত্ৰত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছিল বুলি তেওঁ মন্তব্য কৰে তেওঁ আকাশবাণী আৰু দূৰদৰ্শনক কোভিড নাইণ্টিনৰ প্ৰতিষেধকৰ সন্দৰ্ভত সজাগতা সৃষ্টি কৰাৰ লগতে ইউক্ৰেইনৰ পৰা ভাৰতীয়সকলক উদ্ধাৰৰ বাবে চলোৱা অপাৰেচন গংগা অভিযানৰ বাতৰি পৰিৱেশন কৰাৰ বাবে প্ৰশংসা কৰে এই অনুষ্ঠানত প্ৰচাৰ ভাৰতীৰ মুখ্য কাৰ্যবাহী বিষয়া মায়ংক কুমাৰ আগৰৱালে কয় যে ৰাজহুৱা সম্প্ৰচাৰৰ ক্ষেত্ৰত আকাশবাণী আৰু দূৰদৰ্শনে উচ্চ মান ৰক্ষা কৰি আহিছে তেওঁ কয় যে কোভিড মহামাৰীৰ সময়ত ৰাজহুৱা সম্প্ৰচাৰৰ দুয়োটা প্ৰতিষ্ঠানে সঠিক সময়ত ভুৱা বাতৰিৰ বিৰুদ্ধে সজাগতা সৃষ্টি কৰাৰ বাবে এলানি অনুষ্ঠান প্ৰচাৰ কৰিছিল তেওঁ লগতে কয় যে কোভিড মহামাৰীৰ সময়ত আকাশবাণী আৰু দূৰদৰ্শনে সময়মতে নিজৰ কাৰ্য সম্পাদন কৰিছিল আকাশবাণীৰ বাতৰি বিভাগৰ সঞ্চালক প্ৰধান ডঃ বসুধা গুপ্তা আৰু তথ্য আৰু সম্প্ৰচাৰ মন্ত্ৰালয়ৰ বিষয়াসকল এই অনুষ্ঠানত উপস্থিত থাকে 2022 বৰ্ষৰ পদাৰ্থ বিজ্ঞানৰ নোবেল পুৰস্কাৰ এলেন এছপেক্ট জন এফ ক্লোজাৰ আৰু এণ্টন জেলিংগাৰক প্ৰদান কৰা হৈছে আউল লগা ফটন সন্দৰ্ভত পৰীক্ষা নিৰীক্ষাৰ বাবে বেল অসমতা লংঘন প্ৰতিষ্ঠা আৰু কোৱাণ্টাম তথ্য বিজ্ঞানৰ ক্ষেত্ৰত গ্ৰহণ কৰা অগ্ৰগামী ভূমিকাৰ বাবে তেওঁলোকক এই বঁটা প্ৰদান কৰা হৈছে তেওঁলোকৰ পৰীক্ষা নিৰীক্ষাৰ ফলাফলে কোৱাণ্টাম তথ্য বিজ্ঞানৰ ক্ষেত্ৰত নতুন প্ৰযুক্তিৰ পথ মুকলি কৰিছে ভাৰতীয় বায়ুসেনা বাহিনীয়ে আকাশমাৰ্গত চীনৰ বায়ুসেনাৰ গতিবিধি সন্দৰ্ভত তীক্ষ্ণ দৃষ্টি ৰাখিছে বুলি বায়ুসেনাৰ মুৰববী এয়াৰ চীফ মাৰ্চেল ভি আৰ চৌধুৰীয়ে প্ৰকাশ কৰিছে 8 অক্টোবৰত বায়ুসেনা দিৱস উদযাপনৰ পূৰ্বে সাংবাদিকক সম্বোধন কৰি শ্ৰীচৌধুৰীয়ে এই কথা প্ৰকাশ কৰে তেওঁ কয় যে বিশ্বৰ বিভিন্ন স্থানত দেখা দিয়া পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি যিকোনো প্ৰত্যাহ্বান গ্ৰহণ কৰিব পৰাকৈ শক্তিশালী সামৰিক বাহিনীৰ প্ৰয়োজন আহি পৰিছে তেওঁ কয় যে বায়ুসেনা বাহিনীয়ে সেনাবাহিনীৰ হটলাইন ব্যৱহাৰ কৰি চীনৰ সৈতে আকাশমাৰ্গৰ সীমা উলংঘা হ'ব পৰা বিষয় সন্দৰ্ভত কথা পাতিব উল্লেখযোগ্য যে ভাৰতীয় বায়ুসেনা দিৱস চণ্ডীগড়ত উদযাপন কৰা হ'ব এই দিৱসত 74খন বিমানে কলা কৌশল প্ৰদৰ্শন কৰিব শ্ৰোতাসকলে সন্ধিয়াৰ আঞ্চলিক বাতৰি শুনিছে আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ পৰা আপোনালোকে এই বাতৰি আমাৰ ইউটিউব চেনেল এয়াৰ নিউজ গুৱাহাটী আৰু নিউজ অন এয়াৰ এপযোগেও শুনিব পাৰিব পৰৱৰ্তী বাতৰি শুনক মৰমী কাশ্যপৰ পৰা সমগ্ৰ ৰাজ্যতে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ 574 সংখ্যক আবিৰ্ভাৱ মহোৎসৱ পালন কৰিবলৈ লোৱা হৈছে বিভিন্ন স্থানত আজিৰে পৰা দুদিনীয়াৰ পৰা চাৰিদিনীয়া কাৰ্যসূচীৰে এই উৎসৱ পালন কৰা হৈছে গুৰুজনাৰ জন্মস্থান বটদ্ৰৱা মাজুলীৰ সত্ৰসমূহ আৰু বৰপেটা সত্ৰত এই উপলক্ষে ভকত বৈষ্ণৱৰ হৰিনামৰ ধ্বনিৰে চৌদিশ মুখৰিত হৈ পৰিছে জন্মোৎসৱ উপলক্ষে উষা কীৰ্তন ভাগৱত শোভাযাত্ৰা আৰু ভাওনা প্ৰদৰ্শনৰ ব্যৱস্থা কৰা হৈছে কেন্দ্ৰীয় চৰকাৰে পৰৱৰ্তী 500 দিনত দেশত 25,000 নতুন টেলিকম টাৱাৰ স্থাপনৰ বাবে 37,000 কোটি টকাৰ অনুমোদন দিছে ইলেকট্ৰনিক্স আৰু তথ্য প্ৰযুক্তি মন্ত্ৰী অশ্বিনী বৈষ্ণৱে নতুন দিল্লীত অনুষ্ঠিত ৰাজ্যসমূহৰ তথ্য প্ৰযুক্তি মন্ত্ৰীসকলৰ ডিজিটেল ইণ্ডিয়া সমাৱৰ্তনৰ সামৰণি অনুষ্ঠানত অংশ লৈ এই কথা প্ৰকাশ কৰে তেওঁ কয় যে এই টাৱাৰসমূহ স্থাপন কৰাৰ স্থান ৰাজ্যসমূহৰ সৈতে আলোচনা কৰি ঠিৰাং কৰা হৈছে আৰু তেওঁলোকে পৰৱৰ্তী সময়ত এই তালিকা পৰীক্ষা কৰিব পাৰিব শ্ৰীবৈষ্ণৱে কয় যে ডিজিটেল ইণ্ডিয়া সমৃদ্ধিশালী কৰাৰ বাবে এই টাৱাৰৰ প্ৰয়োজন আছে আৰু ইয়াৰ দ্বাৰা দেশৰ প্ৰতিটো প্ৰান্তকে সামৰি লোৱা হৈছে মন্ত্ৰীগৰাকীয়ে প্ৰধানমন্ত্ৰী গতি শক্তি আঁচনিৰ ক্ষিপ্ৰতাৰে কৰাৰ কাম কাজৰ বাবে সকলো ৰাজ্য আৰু কেন্দ্ৰীয়শাসিত অঞ্চলসমূহক অভিনন্দন জ্ঞাপন কৰে মূল ব্যয় হিচাপে ৰাজ্যসমূহলৈ 2,000 কোটি টকাৰ বিশেষ সাহায্যত অনুমোদন জনোৱা হৈছে বুলিও তেওঁ জানিবলৈ দিয়ে শ্ৰীবৈষ্ণৱে ৰাজ্যসমূহক তেওঁলোকৰ এলেকাত ব্যৱসায়ীসকলক আকৰ্ষণ কৰাৰ বাবে ব্যৱসায় অনুকূল নীতি প্ৰস্তুত কৰাৰ বাবে আহ্বান জনায় তথ্য আৰু সম্প্ৰচাৰ মন্ত্ৰালয়ে অনলাইন বাজি ধৰা মঞ্চৰ বিজ্ঞাপন প্ৰকাশ কৰাৰ পৰা বিৰত থাকিবলৈ সংবাদ মাধ্যমলৈ পুনৰাই পৰামৰ্শৱলী জাৰি কৰিছে পৰামৰ্শৱলী বিদেশৰ কেতবোৰ অনলাইন বাজি ধৰা মঞ্চই টিভি চেনেলৰ জৰিয়তে বিজ্ঞাপন প্ৰচাৰৰ বিকল্পস্বৰূপে বাতৰিৰ ৱেবছাইট ব্যৱহাৰ কৰিবলৈ লৈছে বুলি পৰামৰ্শৱলীত উল্লেখ কৰা হৈছে
মন্ত্ৰালয়ে ছেটেলাইট টিভি চেনেল আৰু অ'টিটি মঞ্চসমূহলৈ এই সন্দৰ্ভত পত্ৰ প্ৰেৰণ কৰিছে পৰামৰ্শৱলীত কোৱা হৈছে যে দেশৰ অধিকাংশ ঠাইত জুৱা খেল নিষিদ্ধ আৰু ই বিশেষকৈ যুৱক যুৱতী আৰু শিশুসহ সকলো গ্ৰাহকৰ বাবে বিত্তীয় আৰু আৰ্থসামাজিক বিপদ কঢ়িয়াই আনে মন্ত্ৰালয়ে লগতে একাংশ বাতৰি আৰু অ'টিটি মঞ্চত বাজি ধৰা মঞ্চৰ সৈতে জড়িত বিজ্ঞাপন তথা তেনে কাৰ্যত উদগনি যোগোৱা বিষয়বস্তু প্ৰচাৰ হোৱা দেখা গৈছে বুলি উল্লেখ কৰে ইয়াৰ পূৰ্বে মন্ত্ৰালয়ে অনলাইন বাজি ধৰা মঞ্চৰ বিজ্ঞাপন প্ৰচাৰৰ পৰা সংবাদ মাধ্যমৰ প্ৰতি পৰামৰ্শৱলী জাৰি কৰিছিল মন্ত্ৰালয়ে লগতে দেশৰ অধিকাংশ ঠাইত বাজি ধৰা আৰু জুৱা অবৈধ বুলি গণ্য কৰা হয় বুলি উল্লেখ কৰিছিল দেশৰ নিৰ্বাচন আয়োগে নিৰ্বাচনৰ পূৰ্বে দিয়া প্ৰতিশ্ৰুতিসমূহৰ বিত্তীয় দিশত কাৰ্যক্ষমতা মূল্যায়ন হোৱাকৈ ভোটদাতাক তথ্য প্ৰদান কৰিবলৈ ৰাজনৈতিক দলসমূহলৈ পত্ৰ প্ৰেৰণ কৰিছে আয়োগে নিৰ্বাচনী আৰ্হি আচৰণ বিধিৰ সংশোধনী প্ৰস্তাৱো উত্থাপন কৰিছে আয়োগে কৈছে যে নিৰ্বাচনী ইস্তাহাৰসমূহত অন্তৰ্ভুক্ত বিষয়সমূহ নিৰ্বাচনী প্ৰতিশ্ৰুতিসমূহৰ সৈতে সামঞ্জস্য থকা হোৱা উচিত আয়োগে লগতে কৈছে যে ইস্তাহাৰসমূহে বিস্তৃতভাৱে প্ৰতিশ্ৰুতিসমূহ পূৰণৰ ক্ষেত্ৰত বিত্তীয় প্ৰয়োজনীয়তা পূৰণ কৰাৰ বাবে উপায়সমূহ স্পষ্টকৈ আঙুলিয়াই দিয়া প্ৰয়োজন ইয়াৰ ফলত স্বচ্ছতা বজাই ৰখাত সহায়ক হোৱাৰ লগতে প্ৰতিশ্ৰুতিসমূহৰ বিশ্বাসযোগ্যতা অটুট থাকে বুলি আয়োগে উল্লেখ কৰে ৰাজনৈতিক দলসমূহলৈ প্ৰেৰণ কৰা পত্ৰত আয়োগে প্ৰস্তাৱিত সংশোধনী সন্দৰ্ভত অহা 19 অক্টোবৰৰ পূৰ্বে দলসমূহৰ মতামত বিচাৰিছে ৰাষ্ট্ৰীয় আৰু ৰাজ্যিক ৰাজনৈতিক দলসমূহৰ বাবে নিৰ্বাচনত দিয়া প্ৰতিশ্ৰুতিসমূহ পূৰণৰ বিত্তীয় দিশৰ ব্যৱস্থাৰ বিষয়ে বিতংকৈ উল্লেখ কৰিব পৰাকৈ আয়োগে নিৰ্দিষ্ট প্ৰপত্ৰ প্ৰদানৰ বিষয়েও উল্লেখ কৰিছে ৰাষ্ট্ৰজোৰা কোভিড প্ৰতিষেধক অভিযানৰ অধীনত এতিয়ালৈ 218 কোটি 80 লাখতকৈও অধিক পালি দিয়া হৈছে কেন্দ্ৰীয় স্বাস্থ্য আৰু পৰিয়াল কল্যাণ মন্ত্ৰালয়ে জনোৱা মতে শেহতীয়াকৈ 24 ঘণ্টাত 3 লাখতকৈ অধিক পালি দিয়া হয় এই সময়ছোৱাত 1968 জন নতুনকৈ কোভিডত আক্ৰান্ত হৈছে সম্প্ৰতি দেশত 34,000তকৈ অধিক চিকিৎসাধীন কোভিড ৰোগী আছে এই হাৰ হৈছে 0.08% কোভিডৰ পৰা আক্ৰান্তৰ হাৰ হৈছে 98.74% কালিৰ দিনটোত 3,481জনে কোভিডৰ পৰা আৰোগ্য লাভ কৰে এতিয়ালৈ দেশত 89 কোটিতকৈ অধিক কোভিডৰ নমুনা পৰীক্ষা কৰা হৈছে যোৱা 24 ঘণ্টাত 2 লাখতকৈ অধিক নমুনা পৰীক্ষা কৰা হয় গুজৰাটত হৈ থকা ৰাষ্ট্ৰীয় ক্ৰীড়াত আজি অসমৰ অম্লান বৰগোহাঁয়ে পুৰুষৰ 200 মিটাৰ দৌৰত সোণৰ পদক আৰু হিমা দাসে মহিলাৰ একেটা শাখাত ৰূপৰ পদক অৰ্জন কৰিছে তামিলনাডুৰ অৰ্চনা সুচিন্দ্ৰই এই শাখাত সোণৰ পদক অৰ্জন কৰে অম্লানে 20.55 ছেকেণ্ডত নিজৰ দৌৰ সম্পূৰ্ণ কৰি এই প্ৰতিযোগিতাত দ্বিতীয়টো সোণৰ পদক অৰ্জন কৰে ইপিনে বক্সিঙত অলিম্পিকৰ পদক বিজয়ী লাভলীনা বৰগোহাঁইক চিকিৎসকে ৰাষ্ট্ৰীয় ক্ৰীড়াত অংশ লোৱাৰ বাবে সেউজ সংকেত দিছে 37 সংখ্যক ৰাষ্ট্ৰীয় ক্ৰীড়া প্ৰতিযোগিতাখনত এতিয়ালৈ ছাৰ্ভিজেছে 37টা সোণ 23টা ৰূপ আৰু 22টা ব্ৰঞ্জসহ মুঠ 82টা পদকেৰে পদক তালিকাৰ শীৰ্ষত আছে একেদৰে হাৰিয়ানাই এই পৰ্যন্ত 23টা সোণ 22টা ৰূপ আৰু 18টা ব্ৰঞ্জসহ মুঠ 63টা পদক লাভ কৰি দ্বিতীয় স্থানত আছে প্ৰতিযোগিতাত অসমে এতিয়ালৈকে 5টা সোণ 5টা ৰূপ আৰু 1টা ব্ৰঞ্জৰ পদকসহ 11টা পদক লাভ কৰি পদক তালিকাৰ ত্ৰয়োদশ স্থানত আছে ভাৰত আৰু দক্ষিণ আফ্ৰিকাৰ মাজৰ টি টুৱেণ্টি ক্ৰিকেট শৃংখলাৰ তৃতীয় তথা অন্তিমখন খেল আজি ইন্দোৰৰ হোলকাৰ ষ্টেডিয়ামত অনুষ্ঠিত হ'ব খেলখন ভাৰতীয় সময় অনুসৰি সন্ধিয়া 7 বজাত আৰম্ভ হ'ব ভাৰতে দেওবাৰে গুৱাহাটীৰ বৰ্ষাপাৰাত অনুষ্ঠিত দ্বিতীয়খন খেলত দক্ষিণ আফ্ৰিকাক 16 ৰাণত পৰাস্ত কৰি ইতিমধ্যে এই 3খনীয়া ক্ৰিকেট শৃংখলাত 2-0 ফলাফলেৰে অপ্ৰতিৰোধ্য অগ্ৰগতি লাভ কৰিছে শাৰদীয় দুৰ্গা পূজাৰ মহানৱমী উপলক্ষে আজি যথাবিহিত পৰম্পৰা আৰু ধৰ্মীয় ৰীতি নীতিৰে সিদ্ধিদাত্ৰীৰূপী দেৱীৰ পূজা অৰ্চনা মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ আজি কামৰূপ জিলাৰ কেইবাখনো পূজাস্থলী দৰ্শন তথ্য আৰু সম্প্ৰচাৰ ৰাজ্যমন্ত্ৰী ডঃ এল মুৰুগানৰ বিশ্বাসযোগ্য আৰু সত্য বাতৰি পৰিৱেশন কৰাৰ বাবে আকাশবাণী আৰু দূৰদৰ্শনৰ প্ৰশংসা এলেইন এছপেক্ট জন এফ ক্লোজাৰ আৰু এণ্টন জেলিংগাৰলৈ 2022 বৰ্ষৰ পদাৰ্থ বিজ্ঞানৰ নোবেল পুৰস্কাৰ ৰাষ্ট্ৰীয় ক্ৰীড়াত আজি অসমৰ অম্লান বৰগোহাঁই আৰু হিমা দাসৰ পুৰুষ আৰু মহিলাৰ 200 মিটাৰ দৌৰত ক্ৰমে সোণ আৰু ৰূপৰ পদক অৰ্জন আৰু ভাৰত আৰু দক্ষিণ আফ্ৰিকাৰ মাজৰ টি টুৱেণ্টি ক্ৰিকেট শৃংখলাৰ তৃতীয় তথা অন্তিমখন খেল খন্তেক পাছতে ইন্দোৰত আৰম্ভ